দাদা কি লাগিব কওকচোন ভাইটি, দালি কেনেকৈ দিছ তই? দাদা মই হাতেৰে দিওঁ বাৰু দালি। এই মই সটো কথা কোৱা নাই নহয়, দালি কিমান দামনো? কেজি 50 টকা, কিমান লাগিব আপোনাক কওকচোন? 1.5 কেজিমান দালি। এনেও বহুত দিন খোৱাই নাই দালি, সদায় কিমান খাই দিবি শাক পাচলি পৰা, দালিকে লৈ যাওঁ আজি অকমান। আপোনাক দিব পাৰিম। এই মই খুৰা চোৰা নাজানো, মোক আগত দে, নহ'লেতো দোকানে উৰাই দিম মই আজি। আপুনি দোকান উৰোৱা কথা ক'লে যে, কাৰ দোকান বুলি ভাবিছে? মোৰ দোকান আপুনি উৰাই দিম বুলি ক'লে যে, আপোনাক সোনকালে নিদিয়াৰ কাৰণে। আপোনাৰ যোৱা মাহত 500 টকা বাকী আছে, 500 টকা দি লওক, তেতিয়া মই আপোনাক সোনকালে বস্তু দিম। ভাইটি মোৰ দালিকেইটা দি লওঁ, তাৰপিছত তৰ্কা তৰ্কি লাগি থাকিবি। দিছো ৰ'ব, এই দালে আহি পেলাই ইমান তৰ্ক লাগিছে, সি হেনো মোৰ দোকানখন উৰাই দিব। তোৰ দোকানটো মই উৰাই দিম আজি ৰাতিৰ ভিতৰত, মই চুৰে কৰি দিম তোৰ দোকান। তই কি কৰিবি চাই ল'ম, দোকানৰ চাৰিওফালে কাৰেণ্ট লগাই দিম, গম পাবি তই তেতিয়া। কাৰেণ্টলৈ আমিতো ভয় নকৰে, তোৰ দোকানটো আজিৰ ভিতৰত মই উৰাই দিম, ৰাতিটো গোটেই চুৰেই কৰি দিম তোৰ দোকান। কুকুৰ বান্ধি থ'ম দোকানৰ চাৰিওফালে, গম পাবি তেতিয়া। কুকুৰ দেখুৱাই ভয় খাব যাবলৈ আহিছ তই মোক? কুকুৰে চুকুৰে মাৰিম তোক, তোৰ তোৰ দোকান আজিতো মই চুৰ কৰিমেই। মই এতিয়া পুলিচক কৈ আছোঁ, ৰহ তই মোৰ দোকান চুৰ কৰা কথা, এতিয়া মই লগাই আছোঁ। পুলিচক গৈ কি কৈ থাকে যা, মই ভয় কৰিবলৈ নাই, তোৰ মুঠতে দোকান আজি মই চুৰ কৰিমেই। সোনকালে দেচোন দালি, মোৰ আলহী ৰখি আছে। অ খুৰা অকণ দেৰি ৰ'ব, এইটো মই পঠিয়াই লওঁ। নালাগে তোৰ দোকানৰ পৰা দালি চালি, তোৰ দোকান মুঠতে মই আজি চুগেই, মই যাওঁ আৰু ৰাতি আহি মই তোৰ দোকান গোটেইখন লুটি লৈ যাম। খুৰা দেখিছেনে বাৰু, ই মোৰ দোকান চুৰ কৰাৰ কথা কৈছে আৰু কেনেকৈ টকা টকি কৰিছে, মোৰ লগত কাজিয়া কৰিছে মোৰ দোকান চুৰ কৰিম বুলি। সি যি কৰে কৰি থাকক, বাদ দে আৰু, তই মোৰ দালিকে দে, মই যাওঁ। যদি কিবা হয় মোক ৰাতি ফোন কৰিবি। হ'ব খুৰা, হ'ব, মই দি আছোঁ ৰ'ব আপোনাৰ দালি।